নমস্কাৰ, এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। কোভিড প্ৰতিৰোধ বা কোভিড ৰোগী কেতিয়াৰে পৰা নাকেৰে দৰৱ দিয়া হ'ব, এনেধৰণৰ আৱিষ্কাৰ কৰি ওলোৱা হৈছে। এই দৰৱৰ ইতিমধ্যে অনুমোদনো পাইছে বুলি জানিব পৰা গৈছে আৰু 48 ঘণ্টাৰ ভিতৰত এই দৰৱ যি নাকেদি দিয়া হ'ব, এই দৰৱে কাম কৰিব কোভিডৰ প্ৰতিৰোধ, কোভিড প্ৰতিৰোধ কৰাৰ বাবে এই দৰৱে কাম কৰিব বুলি জানিব পৰা গৈছে। এক গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাই আছোঁ ঈশান নিউজৰ দৰ্শকসকলক। কোভিড ৰোগীক নাকেৰে দিয়া হ'ব কোভিড প্ৰতিৰোধী দৰৱ। 48 ঘণ্টাৰ ভিতৰত এই দৰৱে ধ্বংস কৰিব কোভিডৰ বীজাণু। দেশত প্ৰথমবাৰৰ বাবে কোভিড চিকিৎসাত ব্যৱহাৰ হ'ব নাকৰ স্প্ৰে'। ভাৰতত মুকলি নাইট্ৰিক অক্সাইড নজল স্প্ৰে'। ফাৰ্মা কোম্পানী গ্লেনমাৰ্ক আৰু চেনিটাইজে মুকলি কৰিছে এই নজল স্প্ৰে'। এই নজল স্প্ৰেৰ প্ৰয়োগত ড্ৰাগছ কণ্ট্ৰলাৰ জেনেৰেলৰ তৰফৰ পৰা অনুমোদন জনোৱা হৈছে। শীঘ্ৰে ভাৰতীয় বজাৰত উপলব্ধ হ'ব নাইট্ৰিক অক্সাইড নেজল স্প্ৰে'। সফলতাৰে সম্পন্ন কৰা হৈছে এই ঔষধৰ তৃতীয় পৰ্যায়ৰ পৰীক্ষণ। 24 ঘণ্টাত কোভিডত আক্ৰান্ত লোকৰ 94% ভাইৰেল লোড হ্ৰাস কৰিছে এই ঔষধবিধে। 48 ঘণ্টাত 99% ভাইৰেল লোড হ্ৰাস কৰে এই ঔষধটিয়ে। নাইট্ৰিক অক্সাইড স্প্ৰে' নাকৰ শ্লেমাৰৰ ওপৰত স্প্ৰে' কৰা হয় আৰু ই ভাইৰাছৰ বিৰুদ্ধে এক ৰাসায়নিক বাধা হিচাপে কাম কৰে। ফলত কৰোণা ভাইৰাছ হাওঁফাওঁ ভিতৰলৈ প্ৰৱেশ কৰিব নোৱাৰে আৰু পুনৰ কৰোণাৰ বিৰুদ্ধে যি সংগ্ৰাম অব্যাহত আছে, আৰু তাৰে মাজতে ইতিমধ্যে বহুকেইটা ভাৰতীয় কোম্পানীয়ে হওক বা অন্যান্য দেশৰ কোম্পানীয়ে হওক ভেকচিন উলিয়াইছে, কিন্তু তাৰে মাজতে এইবাৰ নাকেৰে দিয়া এটা দৰৱ উলিয়াইছে যি দেখিবলৈ পোৱা গৈছে। ফাৰ্মা কোম্পানী গ্লেনমাৰ্ক আৰু চেনিটাইজ এই কোম্পানীটোৱে এই নজল স্প্ৰে' তেওঁলোকে নিৰ্মাণ কৰি উলিয়াইছে আৰু এই ঔষধৰ ফলত 48 ঘণ্টাৰ ভিতৰত এই ঔষধে ধ্বংস কৰিব কোভিডৰ বীজাণু। শীঘ্ৰে ভাৰতীয় বজাৰত উপলব্ধ হ'ব এই বিশেষ দৰৱটি। তৃতীয় পৰ্যায়ৰ পৰীক্ষণ ইতিমধ্যে সম্পন্ন কৰা হৈছে, অনুমোদনো জনোৱা হৈছে। ড্ৰাগছ কণ্ট্ৰলাৰ জেনেৰেলৰ তৰফৰ পৰা এই ঔষধৰ বাবে অনুমোদন জনোৱা হৈছে আৰু 24 ঘণ্টাৰ ভিতৰত যিসকল পৰীক্ষা সম্পন্ন কৰা হৈছিল সেই পৰীক্ষাত এই কথা পোহৰলৈ আহিছিল যে 24 ঘণ্টাৰ ভিতৰত 94% ভাইৰেল লোড হ্ৰাস কৰিব পাৰে, লগতে 48 ঘণ্টাত 99% ভাইৰেল লোড হ্ৰাস কৰিব পাৰে এই দৰৱবিধে। ইতিমধ্যে অনুমোদন প্ৰদান কৰা হৈছে আৰু শীঘ্ৰে ভাৰতত বজাৰত উপলব্ধ হ'ব নাইট্ৰিক অক্সাইড নজল স্প্ৰে'। ইতিমধ্যে উপলব্ধ হ'ব বুলি জানিব পৰা গৈছে আৰু দেশত প্ৰথমবাৰৰ বাবে কোভিড চিকিৎসাত ব্যৱহাৰ কৰা হ'ব এনেদৰে নাকেৰে দিব পৰা বা ব্যৱহাৰ কৰিব পৰা এটা স্প্ৰে' নিৰ্মাণ কৰি যি উলিয়াইছে সেই স্প্ৰে' ব্যৱহাৰ কৰা হ'ব আৰু ই ভাইৰাছৰ বিৰুদ্ধে এক ৰাসায়নিক বাধা হিচাপে কাম কৰে আৰু ফলত কৰোণা ভাইৰাছ হাওঁফাওঁ ভিতৰলৈ প্ৰৱেশ কৰিব বা প্ৰৱেশ কৰিব দিয়াত বাধা প্ৰদান কৰে বুলি জানিব পৰা গৈছে। যিহেতু কোভিডৰ যি ভাইৰাছ, সেই ভাইৰাছে হাওঁফাওঁত প্ৰৱেশ কৰাৰ পাছত এক জটিল পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হয় কোভিড আক্ৰান্ত ৰোগীয়ে। অমিক্ৰনৰ ক্ষেত্ৰতো একেধৰণৰ তথ্যই পোহৰলৈ আহিছে আৰু এইসমূহ ৰোগ প্ৰতিৰোধ কৰিবৰ বাবে বা বিশেষকৈ কোভিড প্ৰতিৰোধ কৰিবৰ বাবে এতিয়া নতুন এক ঔষধ পুনৰ ভাৰতীয় বজাৰত উপলব্ধ হ'ব। 48 ঘণ্টাত 99% ভাইৰেল লোড হ্ৰাস কৰে এই দৰৱে। নাইট্ৰিক অক্সাইড স্প্ৰে' নাকৰ শ্লেষ্মাৰৰ ওপৰত স্প্ৰে' কৰা হয় বুলি জানিব পৰা গৈছে আৰু ই ভাইৰাছৰ বিৰুদ্ধে এক ৰাসায়নিক বাধা হিচাপে কাম কৰে। কোভিড ৰোগীক নাকেৰে দিয়া হ'ব কোভিড প্ৰতিৰোধী দৰৱ। নতুনকৈ এতিয়া নতুনকৈ নিৰ্মাণ কৰি উলিওৱা হৈছে। 48 ঘণ্টাৰ ভিতৰত এই দৰৱে ধ্বংস কৰিব কোভিডৰ বীজাণু।
দেখত প্রথমবারৰ বাবে কোভিড চিকিৎসাত ব্যৱহাৰ হ'ব নাকত বা নাকেৰে ব্যৱহাৰ কৰিব পৰা এই ঔষধ ভাৰতত মুকলি কৰা হৈছে নাইট্ৰিক অক্সাইড নোজল স্প্ৰে ফাৰ্মা কোম্পানী গ্লেনমার্ক আৰু সেনটাইজে মুকলি কৰিছে এই ঔষধবিধ আৰু এই ঔষধবিধ প্ৰয়োগত ড্ৰাগছ কণ্ট্ৰলাৰ জেনেৰেলৰ তৰফৰ পৰা অনুমতিও প্ৰদান কৰা হৈছে শীঘ্ৰে ভাৰতীয় বজাৰত এই ঔষধবিধ উপলব্ধ হ'ব বুলি জানিব পৰা গৈছে আৰু ভেকচিনৰ সমান্তৰালকৈ এতিয়া এনেধৰণৰ ঔষধ নিৰ্মাণ কৰি উলিয়াইছে এটা কোম্পানী আৰু এই কোম্পানীৰ যি ঔষধ এই ঔষধটোৰ অনুমোদন পাইছে আৰু শীঘ্ৰে ভাৰতীয় বজাৰতো উপলব্ধ হ'ব